All Edo for the Gadimakin. Etamo Pukuita say. Amano Tinhaza de Devica, Hoy Tinhaza de Masmelo, a hotoka, Huilakiman Hongo, Tinlactoga, Tinta Sakiman Hobo, no lactoga. Honamuna Sakanose, Acha. Horenhoi. About Baha Podagas of Bahakin to the Mob Koru, a con business dimi Punrohazaba, who lost the Tatu minimum Takibo. I'm at a Poria Solibok and Iman Poisana Laga. Who hot Takibo, Abemaza, Homan and Noko, Keduma Bissor, I mean Kamkiman. Delia Kizikam Kidu, Mohikini, Zugadi, Yazudako, Hamaskoki Batako. That care hook na lagay manhok tamane. So more hitre mo ano hova solda. So dadar. Amar native place tamul amar okhomar no hoy to. Acha. Okhomar. Philippines or hoy. So Philippines or hoy. That zahaji call to po hoy. Amar okhomar no hoy. Zahajo ta hisle ganay zahaji call boli ko. Godi ami concept bila okhomar sense kori bolagi bo katha dole pini. So namaskar viewers. So aji mo apnal kok loi hisu. Eta notun blog loi. Aru moi hisu aji dekhise apne heus jibon. As an entrepreneur, amar as an okhomia entrepreneur. Aru moi upostit hoisu hi. Amar naam to moi reveal koriye diu tene hole Deepak Borah teo joibik kishi koromore dekhoise ek ononno nidorshan bohotu byaktik ei amar dekhise apologe ei lora chole bilaga hosthapan dise hosthapan dia logote tolok pohahona daityo grohon korise so ami teor pura ami porichoy to lo so Borah da akon amoni korisu namaskar welcome moi apnar bikhoy akon janibo parilu mor Kaligor pra so Amrita mo kapunar before. Amrita mo sini pa. Amrita ko welcome karai sumay. So dada mo to apuna naam to baro mo koye dilo baro Deepak Borah da. So amar ye Deepak Borah da. Namaskar. Mo he tyaog mo channel welcome janaisu. Aro Deepak Borah da mo ye jehetu introduce korai dibole tyor mukhor pa mo janibo bichaisu je tyor introduction to. Ami kon sahole goilo ne apuni dekhise ekdom gorom. Na kaam kora manu je ami. Asol road thakiye bhal pa ami. To ami apuni sahota kon heri. One কথা বল তো দীপক দা আপোনাৰ পৰিচয়টো মই প্ৰথমতে অফ ককছ দীপক বৰা দা হল বৰা দা আপুনি একদম গৰমত হাসি আছে কোৰমাৰি আছে আৰু আমি হলে আপোনাৰ আপুনি হাসা হলে আমি মডৰ থাকি মানে ভালে পাও বৰা দা মই আপোনাৰ পৰা পৰিচয়টো মই আপোনাৰ পৰা লব বিচাৰিলো ওৰে হিটো আমি একেটা নমস্কাৰ মোৰ নাম দীপক বৰা মই হেউজীৱনৰ গৰাকী আৰু হেউ জীৱনত আমাৰ হকলে চিনি পাইছে গৈ মোৰ পৰিচয়টো মই কিখক হিচাপে পৰিচয় দি মই বহুত ভাল পাওঁ তাৰ লগতে কিছুমান সমাজৰ কামৰ লগতো মই জড়িত সমাজ হেমক হিচাপে মানুহে গম পায় মই কোন ৰাসলিবিলাকক আমি নাট্য কবিতা হেবিলাকত অভিনয়টো মই সহায় কৰোঁ যেহেতু মই অভিনয় লগতো জড়িত আছিলো সাংস্কৃতিক প্ৰেমী হৈ যান আৰু মোৰ এটা মত হ'ল যে আপোনালোকে কেমেৰাটো অলপ লখাব ওপৰৰ ৰাসলিবিলাক আছে মই কিন্তু মোৰ জীৱনটো একচুয়ালি নেক্সট জেনেৰেচনৰ কাৰণে উৎসৰ্গিত মই ঠাকুৰ নেঠাকুৰ পিছৰ কথা মই মৰাৰ পিছতো যাতে এটা সমাজত এটা নাম থাকি যাক যে দীপক বৰা এনেকুৱা আছিল মই মৰাৰ পিছতো যদি মোৰ অকল মোৰ সন্তানটো অকল মোৰ সন্তান হ'ব নোৱাৰে সমাজত যেতিয়া বাস কৰো তো মোৰ প্ৰতিটো এতিয়া আপুনি সাবে লক্ষ্য কৰিছে আৰু বনাপৰা মই গম পালো যে আপুনি আদিবাসী মানুহ হয় মই কাছিজমটো নকম বাট মই আজি আপোনাৰ লৈ গৌৰৱবোধ কৰিছো মোৰ লৰাকিটা কাৰণে আপুনি আদৰ্শ হ'ব কাৰণ মই এই কথাখিনি আপুনি যেটো পজিশন পাইছে মই হে লৰাখিনি সদায় এটো কথা কোৱা যে ভাল মানুহ হ পহ অন্তত আৰু বহুতে ভাবি পাৰে মোক হাহে লেবাৰ গিটা লৈ ফুৰ মই আত্মাক মই সদায় আধ্যাত্মিক লগত জড়িত দেই মই আৰ্ট অফ লিভিংৰ লগতো জড়িত মই জেলৰ কৰ্ণিটো হিচাপে আজি সাগে অসমৰ প্ৰথমজন ব্যক্তি তেওঁলোকক লগত লৈ পিনি আজি বাহৰ কাম কৰিলো আজি সকে মই বিদেশলৈ পঠাব মানে কি মোৰ নাম এটা গৈছে আৰু মই গছকিজবা ৰুৱা কাৰণে মোক আজি পৃথিৱী মানুহে মোক চিনি পায় সো মই হেলে প্ৰকৃতি ভাল পাওঁ আৰু যেতিয়া পকেটি ভাল পাও মই মানুহক ভাল পাও হয় ঠিক আছে হেকানে কোনো কাষ্টৰ কথা নাহে মই দুটা কাষ্টে জানো এটা হল মতা আৰু কি হল মই মহিলা আৰু আৰু হেৰি পুৰুষ দুটাই কাষ্ট আছে তো কোনোবা ধৰ্মত বিলিভ কৰিব পাৰে কোনোবা খ্ৰীষ্টানত বিলিভ কৰিব পাৰে কোনোবা হিন্দুজমত বিলিভ কৰিব পাৰে কোনোবা মুছলিমত বিলিভ কৰে বাট এটো নিজৰ আদৰ্শৰ কথা কিন্তু এজ এ তাৰ ভিতৰ মানুহজন হল মানুহ আৰু প্ৰত্যেকৰ আত্মাত আত্মা থাকে আৰু মই কিটা আত্মা বুলি ভাবো আৰু ইহঁতৰ এটা আদৰ্শ হক যাতে এই মানে হৰু বুলি ভাবা মানুহখিনিও এনে মানুহ হৈ উঠক হেতু মোৰ অনুপ্ৰেৰণা আৰু মই আজি প্ৰাউড ফিল কৰিছো যে আপুনি তেওঁলোকৰ ৰিপ্ৰেজেন্টেটিভ হয় তেওঁলোকৰ কাৰণে এটা আইডিয়াল হল আৰু মোৰ বিষয়ে বিশেষ নকওঁ মই মানুহক ভাল পাওঁ প্ৰকৃতিক ভাল পাওঁ হেতু মোৰ পৰিচয় বৰা দা বিষয়টো মই মানে কি হল এতিয়া ষ্টাডি কৰিব লাগিব যেহেতু বৰা দা মানে এটা প্ৰতিভা গৰাকী নহয় আমি দেখিব পাইছো ইয়াত ধুনিয়াকে তেওঁ লিখিছে ছবিৰ কথা কয় আৰু তেওঁ এজন যেহেতু ভাওনা তেওঁ মানে সৰুৰ পৰা 6ৰ পৰা তেওঁ ভাওনা কৰি আহিছে না 6 বছৰ বয়স 6 বছৰ কৰিছিল ভাওনা কৰি আহিছে তেওঁ মানে বিভিন্ন ধৰণৰ উপন্যাস নামৰ মোৰ বিষয়ে উপন্যাস লিখিছে আৰু মই মেগা চেলো কৰিছো জিটিভি টো ইভেন্ট প্ৰগ্ৰাম কৰিছো আৰু অসমৰ আপোনাৰ হেৰি টেলিফিল্মটো মই কৰিছো আৰু আপোনালোকৰ আদিবাসী গানটো মই অভিনয় কৰিছো ভিচিডিত আচ্ছা এটো মই প্ৰাউড ফিল কৰো হয় নেপালীও কৰিছো অসমীয়া কৰিছো আদিবাসীও কনসেপ্ট কৰিছো মই তেওঁ মানে প্ৰতিভা মানে ইমানে লুকাই আছে মানে মই নাভাবো আৰু মই এটা কথা মই ফোকাসত আনিব বিচাৰিছো যে তেওঁ এইখন নাৰ্সাৰিত যেহেতু দেখিছে আপোনালোকে বিভিন্ন ধৰণৰ ইয়াত লৰা ছোৱালী বৰ নাই লৰা ইয়াত দেখিছে আপোনালোকে এই আদিবাসী লৰাসকল তো তেওঁ ইয়াত সংস্থাপন দিয়া বুলি সংস্থাপন বুলি ক'লে হয়তো আপোনালোকে হ'ব চাইল্ড লেবাৰ একচুয়ালি তেওঁলোকে চাইল্ড লেবাৰ নহয় এটা পুৰা ফ্যামিলি তেওঁলোকক ইয়াত সংস্থাপন দিছে আৰু এই সংস্থাপন দিয়াৰ লগতে তেওঁ স্কুল কলেজৰ সম্পূৰ্ণ দায়িত্ব তেওঁ বহন কৰিছে আৰু তেওঁ হয়দহতে তেওঁ থাকে ডিব্ৰুগড় সিটিত থাকে আৰু এখন হগল গাঁৱৰ পৰিৱেশ আমি গাঁৱত আছো আৰু এই গোটেই গাঁৱৰ সুৱাচিতা দায়িত্ব তেওঁলোকৰ এই পৰিয়ালটোৱে কৰে আৰু এই পৰিয়ালটোৱে নিজৰ ঘৰৰ নিচিনাকৈ প্ৰতিপাল কৰিছে আৰু তেওঁ এই ফ্যামিলি গাৰ্ডিয়ান হিচাপে এই সকলোবিলাক লৰা ছোৱালীৰ পঢ়াৰ দায়িত্ব তেওঁ বহন কৰিছে আৰু ইয়াত আমি চাইল্ড লেবাৰ ক'লে ভুল হ'ব হয়তো আপোনালোকে ইয়াত ভাবিব পাৰে যে তেওঁ চাইল্ড লেবাৰ ইউজ কৰিছে বা এনেকুৱা ধৰণৰ ইয়াৰ ধৰণৰ কোনো কনসেপ্ট নহয় তেওঁ যেহেতু এটা আদৰ্শ আমাৰ সমাজৰ এজন আদৰ্শবান ব্যক্তি তেওঁক আমি বিভিন্ন ধৰণৰ তেওঁ সম্বৰ্ধনা জ্ঞাপন কৰিছে অসম চৰকাৰেও তেওঁ সম্বৰ্ধনা জ্ঞাপন কৰিছে তেওঁ আমাৰ জিলা কাৰাগাৰৰ বিভিন্ন ধৰণৰ ট্ৰেনিং প্ৰগ্ৰাম কৰিছে ট্ৰেনিং মানে তেওঁলোকক কৰ্মসংস্থাপন দিয়াৰ ব্যৱস্থা কৰিলে বাহৰ প্ৰজেক্টটো তেওঁলোকক লৈ কৰিলো আজি তেওঁৰ বাহৰ প্ৰজেক্ট এটা আছে আৰু আমি সাহৰ আপোনাৰ ষ্টেভিয়া কৰিছো এইটো আপোনালোকে দেখা পাই ষ্টেভিয়াটো আমি বাহিৰলৈ পঠিয়াইছো নিজৰ প্ৰডাক্ট হয় আমাৰ ষ্টেভিয়া আপোনালোকে দেখিছে একাপ চাহ যেন একাপ শান্তিৰ প্ৰিয় একাপ অফ টি ইজ এ কাপ অফ পিচ হয় তো হেউজ জীৱন হেউজ চাহ তো এই হেউসা বিষয়ে আপুনি অকন জানাবছ মোক ষ্টেভিয়া প্লান্টৰ বিষয়ে আমি আনসাম আপোনাৰ হ'ব দখাই দিম ইয়াটো এগুটেখিনি ৰুই ৰাখিছো আপুনি এনেকৈ কৰি আছে আমি অকমান আহিব পাৰে খেল কৰিছে আজি ভিডিঅ'ৰ কাৰণে সো আমি তোক অকমান মই ৰিকুৱেষ্ট কৰিম আমি অলপ গুটে পৰিবেশটো অলপ দেখাব কাৰণে এইবিলাক নেপিয়া ঘাঁহ আমি ঘাঁহো বিক্ৰী কৰোঁ দেই আৰু মই এটা যিখিনি মানে নতুন প্ৰজন্মই যিখিনি ফাৰ্মিং কৰিব বিচাৰে তেওঁলোকে কিন্তু ফাৰ্মিং কৰাৰ আগতে খাদ্যৰ কাৰণে ঘাঁহ জাতীয় উদ্ভিদবিলাক ৰোপণ কৰিব লাগে গছ ৰোপণ কৰিব লাগে তেতিয়াহে আমি সাকসেস হ'ম ফাৰ্মিং কৰিলে নহব ফাৰ্মিং কৰাৰ আগতে খাদ্যৰ নামত 70% খৰচ হয় গতিকে সেইটো বচাব লাগিব আমি আৰু মই দিহেতু আপুনি সুধিলে ষ্টেভিয়া কিয় কৰিলো হয়নে নহয় আহক মই ষ্টেভিয়া দেখাই আছো আৰু অমৃতে দেখুৱাব পাৰে ইয়াত ফিচাৰী দাদা আপুনি ফিচাৰীও ৰাখিছে আমাৰ মাছ থাকে চাইটা আছে ফিচাৰী ডাঙৰ আপোনাৰ তিনটা আছে এইটো সৰুকৈ ৰাখিছো আৰু এইটো আপোনালোকে চাব পাৰে দেই এইটোত আমি এতিয়া শুকান দিনত এতিয়া আমাৰ বাম খেতি কৰোঁ যেতিয়া পানী হ'ব আকৌ আমি মাছ পুহি দিম মাছ যেতিয়া পানীটো কমি যাব ইয়ালৈ গুচি যাব ইয়াৰ পৰা আকৌ যদি কমি যায় তেতিয়া ইটো পুখুৰীলৈ আমি কনভাৰ্ট কৰি পঠিয়াই দিম হয় হয় মাটিটো মিছ ইউজ নকৰোঁ আছোঁ আমি এতিয়া ষ্টেভিয়াৰ বিষয়ে ষ্টেভিয়া আমি কেনেকুৱা ধৰণৰ আমি কি তুলসী বুলি ক'ব পাৰি মধু তুলসী এইটো দেখাইছো ষ্টেভিয়া এইবিলাক চক এইবিলাক হ'ল ষ্টেভিয়া আচ্ছা আপুনি ছিঙিব পাৰে এইটো হ'ল এইটো ষ্টেভিয়া এইটো আপুনি এইটো হ'ল একদম এইটো আপোনাৰ চাই লওক আপুনি এবাৰ খালে গম পাব এবাৰ খাই চাওক আপুনি আপুনি ডাইৰেক্টলি খাব পাৰি আৰু অৰ্গেনিক হয় মিঠা কেনেকুৱা পাইছে কওক আপুনি একদম মানে আপুনি মৌ আৰু তুলসী হয় হয় আৰু এইটো মানুহে মধু তুলসী বুলি কয় আৰু একচুৱেলি বিদেশৰ হয় আৰু জাপানৰ চাইণ্টিষ্টে মানে মেডিকেলি যে মানে স্বাস্থ্যৰ কাৰণে যে মানে সুফল পায় সেইটো প্ৰমাণ কৰিছে আৰু আপোনালোকৰ যিবিলাক মধুমেহ ৰোগী ডায়েবেটিছ থাকে তেওঁলোকে খাব পাৰে এতিয়া বহুতে কুৱেশ্যন কৰে যে চুগাৰ খাব নালাগে যে এইটোতো মিঠা আছে ইয়াত কিন্তু এইটো কেলৰি ফ্ৰী কাৰণে আপোনাৰ শৰীৰ প্ৰব্লেম নিদিয়ে কোনো ইয়াতে আৰ্টিফিচিয়েল নহয় আপুনি চাহকাপ খাইছে বা এনেকুৱা বিষয়ে আগতেও খাইছে চাগে কিন্তু এইটো হ'ল আপোনাৰ একদম জীৱনটো আপোনাৰ এটা এক্সাম্পল লাইভ প্লান্ট হয় এইটো আপুনি চাই লওক এইটো আমি এনেকৈ কৰি এইফালে গোটেইখিনি কৰিছোঁ আপুনি দেখাই দিব পাৰে তালৈকে আমাৰ কৰা আছে খেতি আচ্ছা এইখিনি গোটেইখিনি কৰা আছে আচ্ছা এইখিনি মানে আমি যদি ভাবিছোঁ এই বনৰ পৰা আমি ছিঙি দিছোঁ একচুৱেলি নহয় খেতি কৰা হৈছে ষ্টেভিয়া একচুৱেলি এটা আপোনালোকে ষ্টেভিয়া চাগে আমাৰ আৰু বেলেগ ক'ৰবাত আমাৰ এভেইলেবল আছে নেকি কৰে এতিয়া অসম একচুৱেলি বাহিৰত কৰিছিলে এতিয়া ইণ্ডিয়াতো কৰিছে আৰু অসমৰ বিভিন্ন জেগাত এতিয়া ষ্টেভিয়া খেতি কিন্তু আপোনাৰ কৰিছে আচ্ছা এই ষ্টেভিয়া যদি আমি কোনোবাই বিচাৰে তেনে কেনেধৰণে আমি পেকেট হিচাপে আমাৰ আপোনাক দেখাই দিম আমাৰ পেকেজিং আছে আমি পেকেট হিচাপে পঠিয়াই দিওঁ আচ্ছা আপুনি মানে আপোনাৰ আমাৰ নিজৰ চব তাতে আমি পাব আৰু আমাৰ পেকেটতে আমাৰ নাম চাম চব লিখা থাকে আমি যিমান কৰিব পাৰোঁ আমি চব দিয়া আছে আৰু হেল্থ বেনিফিটৰ বিষয়ে আপোনাক কওঁ যে ই যেহেতু আপনাৰ ক্যালোৰি ফ্ৰি হয় তো মহৌষধি সুগাৰেৰ কাৰণে পেশেন্টৰ কাৰণে তো মহৌষধি হৈ গল আৰ এটা আপনাৰ যে হাই প্ৰেসাৰ আছে নহয় তেওঁলোকৰ প্ৰেসাৰটো নৰমালাইজেশন কৰি দিব আৰ কোলেস্ট্ৰল বেয়া কোলেস্ট্ৰলটো হ্যাক কৰি দিব আপনাৰ ওয়েট মানে কমা থাকিব আৰ আটাতকৈ বেছি কথা কি গ্যাসৰ ফৰ্মটো নাইকিয়া কৰিব আপনাৰ আৰ স্কিনৰ কাৰণে ভাল দাঁতৰ যে আমাৰ এই যে এই হয় কলা কলা দাগ পৰি যায় ফুটি যায় সেটো ভাল কৰিব আৰ এন্টিঅক্সিডেন্টৰ কাৰণে ক্যান্সাৰ প্ৰপাৰ্টিজ বিলাক হ্যাক কৰি দিব পাৰি যেনেকৈ আমি গোল্ড টি জানো এন্টিঅক্সিডেন্ট দিয়ে আপোনালোকে এটো সাইন্টিফিকলি চেক কৰি লব পাৰিব আপোনালোকে এটো আৰ মই দাদাৰ লগতে জিবিলাক ইয়াতে মানে এই পৰিয়ালটা সংস্থাপন হৈ আছে হয় পৰিয়ালটা মানে আজিকালি সংস্থাপন আপুনি সৰকাৰি চাকৰি আশা কৰিবটো নোৱাৰি হয় না যে সৰকাৰি চাকৰি কিন্তু সৰকাৰি চাকৰিতকৈ মই ভাবো আপোনাৰ এনেকুৱা ধৰণৰ আপুনি যেনেকুৱা এন্টাৰপ্ৰেনাৰ হিচাপে এজন এন্টাৰপ্ৰেনাৰ হিচাপে এখন নাৰ্সাৰী খুলিছে বা ঘৰ কিবা এটা নিজে বিজনেছ কৰিছে এটো বহুত ডাঙৰ কথা হয় হয় আমাৰ কি হল উঠি অহা নৱপ্ৰজন্মই মানে নিজে কিবা এটা কৰিবলৈ তেওঁলোকে মানে উলাই নাহে বা মানে প্ৰায়ভাগ দেখো আমাৰ লৰা ছোৱালীবিলাকে কি হয় লাগে যদি তেওঁলোকে বেংগলৰতে কাম কৰি লব বা সিকিউৰিটি কৰি লব কিবা কৰি লব কিন্তু নিজে কিবা এটা কৰ্ম তেওঁলোকে বিলিভ নকৰে তো আপুনি এই বিষয়ে আমাৰ উঠি অহা সামক আপুনি কিবা এটা একদম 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 ৰাইট পইণ্ট আপোনালোকে চাব আপোনালোকক মই দেখাই দিম আমাৰ এডখৰ মই প্ৰথমতে মোৰ কথাখিনি কৈ আছো তো মই একচুয়ালি মই পঢ়ি থাকোতে দেউতাই মোক মানে এখন স্কুটাৰ ল'ব দিছিলে তো স্কুটাৰ নলৈ পিনি মই 93 তে এটো ইটা ভাটা আছিলে তো তেও মারই মানুহ আছিলে তিনচুকিয়া হয় 3 বিঘাটো ললো এটা সবে কলে যে মাটি কিয় ললে একদম মান ভিতৰ আপুনি দেখিছে মান ভিতৰ হয় মা বাবা আহি এদিনতে ঘুৰি গুছি গল কিয় ললে তো মোৰ তেতিয়া মনোভাৱ আছিলে নহয় মই ইটা ভাটাটো মই কিবা এটা কৰিম কৰি থাকোতে মই ভাবিছো একদম একদম আপুনি আমি তেও এইবিলাকটো আপোনাৰ মানত মই তুলি লৈছো হেতু লকডাউনৰ আপুনি তাত দেখাব পুখুৰী খন্দা আছিলে এইবিলাক মানে এটা নষ্ট কৰা এটা জায়গা হেতু মই কেনেকে কনভাৰ্ট কৰিলে আপুনি গুটে বাইখন দেখিছে গছে পৰিবহন কিন্তু আমি আপোনাৰ ৰাসায়নিক দিয়া নাই সো মই কলো যে আমাৰ যেখিনি সম্পত্তি আছে মাটি সেইখিনি আমাৰ সম্পত্তি তো আমি মাটিখিনিক যদি হট ব্যৱহাৰ কৰিব পাৰো তেতিয়া আপুনি চাকৰি কৰা কোনো প্ৰয়োজন বোধ নাই এটা বহুতে কোৱেশ্চন কৰে যে আমাৰ মাৰ্কেটটো ক'ত হয়নে নহয় প্ৰডাকশন কৰো মই কৈছো যদি আপুনি ভাল প্ৰডাকশন কৰে কোৱালিটি যদি ভাল থাকে আপোনাক নিব আৰু মই পাওয়াৰফুল কৰো মই যিমানখিনি প্ৰডাকশন হয় মই কমে হয় বিক্ৰী কৰিব কাৰণে আজিলৈকে মই কিন্তু পেলাই দিব লগা হোৱা নাই দে আচ্ছা নিজে আহিবি নিজে ইয়াতে আহি তেওঁলোকে লৈ যায় আৰু ঈশ্বৰ কৰাত আজিলৈকে কোনোবা ভুল তথ্য দিছো বা মিসলিডিং কৰিছো বুলি ক'ব পৰা নাই আজিলৈকে যেহেতু আমি প্ৰকৃতিক ভাল পাওঁ হঠাৎ থাকিব চেষ্টা কৰো আপুনি মই দেখিছো ইয়াত বিভিন্ন ধৰণৰ মানে বিভিন্ন জনৰ লগত আপোনাৰ ইয়াত ফটো ফ্ৰেমত আপোনাক সো এটা এটা প্ৰাউডৰ বিষয় আমাৰ মানে আমাৰ সমাজৰ এজন এনেকুৱা এজন ব্যক্তি হয়তো আমি আপোনাক একচুয়ালি আমি আপোনাৰ ফেসবুক লাইভ আপোনাৰ ফেসবুক পেজ আছে হেউজ জীৱন আছে তো দৰ্শকে যদি ভিজিট কৰিব বিচাৰে হেউজ জীৱন ভিজিট কৰিব পাৰে সো দাদাৰ বিষয়ে সম্পূৰ্ণ তথ্য পাব তেওঁক আমি দেখিও পাইছো ইয়াত বিভিন্ন ধৰণৰ সম্বৰ্ধনা পত্ৰ হৈ গল তেওঁ অল ইণ্ডিয়া ৰেডিঅ'ত তেওঁ পাৰফৰ্ম কৰিছে ইয়াত আছে জেলত আপোনাৰ কয়দিসকলক আপুনি ইউৱা থাকে আৰু আমি মানসিক আৰু স্কিল ডেভেলপমেন্টৰ প্ৰগ্ৰামও আমি কৰাইছো যাতে হাতে কামে শিকিব পাৰে তেওঁলোকে সৰকাৰৰ কিছুমান প্ৰজেক্টত আপুনি কি কৰিছে মই প্ৰজেক্টক সহযোগ কৰিছো আৰু যেহেতু অসম সৰকাৰৰ কিছুমান প্ৰজেক্ট থাকে কৃষকসকলক লৈ কেনেকৈ হাতে কামে দেখাবলৈ হলে মাজতে মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা 80 জন মানুহ ইয়াতে আহিছিলে আৰু এটা কলেজ আৰু ইউনিভাৰ্সিটি কেছ ষ্টাডিৰ কাৰণে ইয়াতে আহে কিন্তু আপুনি ফটোবিলাক দেব এইবিলাক কলেজৰ ফিল্ড ষ্টাডিৰ কাৰণে এইবিলাক এগ্ৰিকালচাৰ ইউনিভাৰ্সিটিৰ ফালৰ পৰা আহিছে বিভিন্ন এটা আৰ্মি পৰাও আহে আপনি চাব লক্ষ্য কৰিব স্কুল কলেজৰ পৰা আহিছে হয় হয় আৰু মই কেবাটা অৰ্গেনাইজেশ্যনৰ লগত জড়িত গতিকে যে খেতিৰ যোগেদি যে মানুহ স্বাৱলম্বী হ'ব পাৰে আটাইতকৈ ডাঙৰ কথা এটা মই কৈ যাওঁ এতিয়া চক আপোনালোকৰ ভাৰসাম্যবিলাক হেৰাই গৈছে প্ৰকৃতি চেঞ্জ হৈ গৈছে আমি যদি গছ পুলি নুৰো তেতিয়াহ'লে আমি জীয়াই থাকিব নোৱাৰিম সো মই এটা অনুৰোধ কৰিম যে আপোনালোকে গছ নেকাটিব গছ থাকিলে মানৱ জাতি থাকিব আৰু গছ থাকিলে পৃথিৱীখন থাকিব পৃথিৱীৰ খাদ্য শেষ হৈ গৈছে সো সেইটো এটা এক্সাম্পল আৰু গছে আপোনাক নঠগে আৰু গছৰ পৰা পইচা আহিব পাৰে আপুনি এটা চাব মোৰ দেখক আপুনি কিন্তু ইটা বাট আপুনি দেখক এইবিলাক চক ইটা আছে চক আমি চক এইবোৰ ইটা হয় মই মিছা কথা নকওঁ এইবিলাক আমি গোটেই ইটা হয় আমি ইটা যেতিয়া মই প্ৰথমতে যেতিয়া খেতি কৰিছিলোঁ মানুহে মোক হাঁহিছিলে ইটাত হ'ব নেকি মই ক'লো যে প্ৰকৃতিক মই যেতিয়া ভাল পাওঁ Pocket second not Hogibo, or Mazi Power Filigosu, Pocketicana, Apologos, Naki Hoppers, Lasso, Hopua Silla, Elagativa Silla, Lessuose, or Etolapona, a cook supported Loga, Tamil Buhude, Mojita, Erupulinum, Atkotoka, Kosuman, Isako Silva Bissilla, Mojita, Municipal Condo Hydro, Delamanovsco, Tamulo, Apna Passpun, Hotokaloka, Tamulo Pulipoza, Etapulipoza, Amikismaka Nazano, a Puliamer Bahir means Tinibus That's why we 95 ton varieties. Tamil. Recently, horticulture, horticulturist plantation or service bit call 95 So Tamil to native place Tamil Philippines hoy. So Philippines hoy. That Zahaji call to ko hoy. Amar Okhomon hoy. Zahaji ta hisle kana Zahaji call boli ko. Godi ami concept bila Okhomon sense kori bolagi bo katha dole pini. Aur jeta ta plantation kora hoy. Tar because science to buji pabo lage hoy. Without science, tar vigyan to ba tar bishor kotha kine mane biological to circle hoy. He lifestyle to biological life to jodi ami nezano. Jibon aur pokya to jodi nezano. Jeta ami success na hoy. Amar problem to ate hoy. Acha acha. So, अपना office तो हम office वालों के अपने अपनी बाहर में project बनाए से ये दोस्तों हाँ दुनिया के डालिम लगी से देखिए से एकदम लोमाला में डालिम लगी से ये support गौसलों के सब ये सिर्फ गौसलों किमान उखो ताकि किमान किता डालिम लगी से আমি দাদা দাদা আপুনি এটা আপোনাৰ কোনটো ইয়ালা হক মোৰ বাহৰ কাম আৱশ্যক হেড কৰম এইবিলাক আপুনি প্লান্ট বিলাক সেল কৰে ন হয় সেল কৰো মানে আছে আছে তো Bondo call Kunbazari Bisare upon local opera, ever plant Dada Pro Lopera, my Dada Baha project to the Havale on go cream. Oh, so Omritam High Goise, Ebla Baha product. Eblaco marketing upon Ama Yabrako, Ami Sokitokibla Ponza Fine like a Potello, I tell Amar actually more cooked to Horbikoi, Bodana Apona Amar Hagigol Tecudo, Roshan Yamiako, Lokunka Bonavas Sagonadia. Black Amar products, black hoy. I mean, Gorobur Koza market like a Covid Hana. It is stevia. It is my stevia. It is green stevia. It is dry leaf hoy. It is like a cowper. Our time good details Diasa can make Kaleb Hal hoy, key hoy. I mean, naked issue. Our more Aziloke Manulaka Upoka, Paise, our moment as on Aziloke Upoka knife public one. Amanokan Yabika, Azikil Nato Paise, Amanoka Saskule, Yatam is up a ton of hoy. Stevia, Ebla Mohabu, upon imagine Baha product, horrible products. I mean, without the Ebla basket, my Zanibu is even Chayad. Price 250 price. This is, I mean, fruit basket. I mean, normally hotel or bazaar or food basket or kind of like. Dhuniya banana is. If like I mean, year by new product. Fruit basket. I mean, this is. Aro ki ki banana is. Yeah, this is tray banana is. Tray is. Tray is. So. Business on the cover, business dining table. Or my job is that folding. Folding is. Folding is. Apne not diya sir. Bahar. Khuli ho paye. ये वाला खुली लोग पर आराम से ना ये कोई खुली हो दुनिया के डबल से डबल पर होय होय ये ना के सब ने बैकबोन तो ज्यादा सपोर्ट पाए ठाकने तो मिली लाइटर होल्डर वाला दुनिया बा होय होय ये वाला लैंप होल्डर एक्चुअली इच्छा कोले माने बाहर पर और बाहर को एक्चुअली हेउजा हुन बुली কোৱা হয় হুনৰ দৰে মূল্যবান আৰু এটো কানে কোৱা হয় যে হি অক্সিজেন 33% বেছি কৈ দিয়ে আৰু পৃথিৱীখন হেউজা কৰিব হলে আপোনা বাগছ হ'বই লাগিব বাগছ নহলে আপোনা আমাৰ আটাইতকৈ যে আমাৰ ক্লাইমেট চেঞ্জ হৈছে যে আমি বাগছ বিলাক কাটি যে অন্য খেতি চেতি কৰিছে এটো কানে আমাৰ ভাৰসাম্য ৰক্ষাৰ বহুত মাইতে মই যিখন পৰিবেশ মই একচুয়ালি নেচনেল লেভেলত Climate change as a member, science for agriculture logo to send a majority to her. More one interruption. Manazan, the Kilapuni, the Kibo, but a size of the zone. Into one term of Sotima, whatever, Borakin Hoy. Manamico, more Halkovoki, Amicora Cambilago, the unit developer of Tabla. Amimo 63 con the Hologo Zorito Hesu, the climate change logo, Mikiba Amar Anubobilak, I exchange Kuru Paro, Halkambilak is on expense code to Canada platform. আৰু মই হিতটা সুবিধা পাইছো আসলে প্ৰকৃতি ভালপা মানুহবিলাকৰ কোনো এটা বাউণ্ডৰী না থাকে আৰু প্ৰকৃতিক ভালপা মানুহ এখন গটে পৃথিৱীখন এখন ঘৰ পৰিয়াল হৈ যায় ইয়াত আপুনি আহি অনুভৱ কৰিছে না এটা পৰিয়ালতে লাগিছ না আপোনাক মই আজি লগ পাইছো কিন্তু মই এনেকুৱা লগা নাই যে আপুনি মোক আজি লগ পোৱা গতে লগা নাই মই এতিয়াও না ভাবো এটো মই হেতে আপোনাক কল কথা আপুনি মোৰ মনৰ কথা কলে আৰু দাদা খাসকে মানে আপুনি হয়তো আজি চিনাকি হৈছে বুলি আপুনি নাহিব আপুনি আহক দাদাৰ লগত কথা পাতক মই ফোন নম্বৰটো শেয়াৰ কৰিম আপোনাক যদি কিবা প্ৰডাক্ট লাগে তে হেতু লও পাৰে বা দাদাৰ মানে আপুনি নাৰ্সাৰী কি কি বিষয় কিবা জানিব লাগিলে মোৰ অনুভৱখিনি মই মানে পইচা নলাকৈ মই অনুভৱখিনি মই বিলাই দিম মোৰ অনুভৱখিনি আৰু আমি বাহৰ যেটো কথা পাতিছিল আপুনি ডাইনিং ডাইনিং ৰখা পাৰে একদম একদম সৰু হাতৰ কাম এইবিলাক হয় আজি মোৰ ওকাৰজন নাই আৰু তেওঁলোক লগত কথা পাতিও পালে হয় এজন আপুনি যেহেতু আমি সদায় চাকৰি কাৰণে চাকৰি সৰকাৰি চাকৰি পালে আমি সেটেল বুলি ভাবো কিন্তু আপুনি নিজে এজন এন্টাৰপ্ৰেনাৰ হিচাপে নিজে আপুনি তো আপুনি মানে গাইড কৰাৰ লগতে আপুনি বিভিন্ন জন সংস্থাপন একদম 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 কিমানটা ঘৰৰ পৰিয়াল আপুনি সবলে এতিয়া এতিয়া বুজি আপুনি হুদে আপুনি কালি এজন লৰাই আহিছে আপোনাৰ হেৰিয়াৰ পৰা বৰপেটা ৰুৰ পৰা তেও মোক অনুকৰণ কৰি মই যেটো কনসেপ্ট কৰিছো যে আমি একেলগে থাকিম একেলগে আমি আপুনি কিসম মইতে কলেজৰ কাৰণে গৈ আছো এটা মানে ভাটিটো বুধৰ এটা সম্পৰ্ক তেও মোক অনুভৱ কৰি এখন আমাৰ ঘৰ বুলি কৰিছে আচ্ছা আকো মই আপোনাক এক্সাম্পল নিদিও আৰু এটা ভাইটি কালি গৈছে মিন্টু বৰা এ মেবিলো হয় হি পুলিছত চাকৰি কৰে আৰু মোৰ হস্পট অহাৰ পিছত তেও দিয়া কেচুহাৰ প্ৰডাকচন কৰিলে কেচুহাৰ প্ৰডাকচন কৰি এখন বুলেট ললে এখন এপেল ললে এতিয়া প্ৰডাকচন বিলাক মোক দিব মই আৰু এখন নন্দন নাচৰি বুলি কয় ভাস্কৰ মৰাণ আপোনালোকে কৈ চাব তাক তেওঁ খুদিব ভাস্কৰ মৰাণ এটা তিলুকতামা বড়ো বুলি এগৰাকী আছে পুৰবী গগৈ তাই আপোনাৰ বাণীপুৰত নাচৰি কৰিলে আৰু বহুত লৰাক তা মানে মানে ধৰিলক আপোনাৰ বিএসসি ইঞ্জিনিয়াৰিং ক্লাছ আৰুজন মই বাবু বুলি মাতো নেউ হয় আপোনাৰ মৰাণত আছে কি আপোনাৰ এয়াৰপৰ্ট ইঞ্জিনিয়াৰ আছিল এই এৰিতে কি কি লাগি আছে মই প্ৰাউড ফিল কৰো কি মই আৰু বহুত লৰাক তা মানে এতিয়া আপোনাৰ আৰু এটা আফগানিস্তান ইথিওপিয়া নাইজেৰিয়া মানে অৰ্গেনিক ভাল পোৱা সকলৰ লগত মোৰ ডেইলি ৰাতি আমি ভিডিও কনফাৰেন্স হয় তেওঁলোকক মই যিমানখিনি পাৰো অৰ্গেনিকৰ ওপৰত হেতু দিও আৰু আপোনাৰ এখন মই কলুনা সিটি কলেজৰ লগত টাই আছে আমি অৰ্গেনিক ফাৰ্ম আৰু মই কলেজ ইউনিভাৰ্সিটি বিলাকত যাওঁ যে আপোনালোকে লৰাখিনি অকল পঢ়িলে নহব হাতে কামে কৰিবলা চাকৰি কিমান পাব বৃত্তিমূলক বৃত্তিমূলক আৰু এতিয়া আমি আমাৰ মাটিখিনিক আমি জিয়াই থকা এটা মানে স্থল আছে আমি ইউজ কৰা নাই আপুনি চক আমি খেতি কৰিলো মাটিটো হেক কৰি দিলো 3 মাহ কৰিলো 6 মাহ 9 মাহ ইনে পৰি থাকে আমাৰ ৰানিং যদি হৈ যায় তেতিয়া হলে আপোনাৰ যিকোনো কামে আমি কৰিব পাৰো আৰু মই এখানে উঠিবা সময় কৈছো আপুনি চাকৰি কৰিলে পাও নুপালক আপুনি কি কি লগত জড়িত হকছন আৰু এটা আপুনি 60 বছৰ ৰিটায়াৰমেন্ট হ'ব মতে ইটছ এ ওয়ে অফ লাইফ ইটছ নট এ জব হয় এটা চাকৰি নহয় চাকৰিলে আপুনি 10টা পাঁচ চাইটা লাগে আৰু ৰাতিও থাকো ৰাতিবা যেতিয়া মন যায় তেতিয়া কৰিলো যি মন যায় তাকে কৰিলো তো নেচাৰেল লাভাৰ হয় এটা কোনো ইয়ে নাই ৰে টাইম টেবুলৰ কথা নাই নিজৰ জেগা নিজৰ মাটিখিনি মই ভাল পাও আপুনি কৰ আপুনি 60 ইয়াৰ্ছ অফ ৰিটায়াৰমেন্ট হ'ব এটো ৰিটায়াৰমেন্ট নাই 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 আপুনি পৰিবেশৰ লগত থাকিলে হয়তো মানে এইটো ক'ব পাৰে যে মোৰ পইচা কি আছে নাজানো বাট মানসিক যেটো হুখ মা হুখ লাগে ন আলটিমেটলি মা কি লাগে হুখ লাগে তো হয় হুখ লাগে যেটো কাম কৰি আমি যিমান আমি কোৱাত ফুৰিব গলো ঘৰ বনালো কি কাৰণে বনা আমা হুখ বিচাৰো যদি মই বাহৰ বিছনাখন থাকি যদি হুকি হ'ব পাৰো ৱেল এণ্ড গুড মোৰ কাৰণে সো হুখটো যদি বিচাৰিব পাৰো মই তো বিলিভ কৰো মই কোনবা হাঁহিব পাৰে মই একদম সিম্পল মেন সহজকৈ থাকো প্ৰকৃতি যেনেকৈ নেচাৰেল লগত যেনেকৈ সহজকৈ থাকে সহজ হ'ব বিচাৰো মই একচুৱেলি আমি অকণ আহিব পাৰে আমি গোটেই আপুনি তামোল দেখাব পাৰে ৰঙা চন্দন দেখাব পাৰে আমি গোটেইখিনি অৰ্গেনিকৰ কৰোঁ এইবিলাক দেখাব পাৰে নাৰ্চাৰী আছে আমাৰ এইফালে আৰু মই 3 বছৰ যে লাগে সেইটো মই দেখাই দিব পাৰোঁ আপোনালোকক তামোল আমি তামোল দেখাব পাৰে হয় আপুনি ইয়াত ডাংবডি ৰৈছে বিভিন্ন ধৰণৰ আছে আপুনি নেমু টেঙা আছে মৌসুমী টেঙা আছে আপুনি কেমেৰা দেখাব পাৰে এটো কোনো চাগে আমি 3 বছৰত আমাৰ লাগি গল এটো চক আপুনি হেফালে ফুল উঠিছে আৰু এইখিনি চাগে অহা বছৰমানত আপোনাক দেখাব এইবিলাক হেৰি মাৰিছে অলৰেডি গেৰ আহিছে তোৰ গেৰ আহিছে আপোনাৰ 3 বছৰ হোৱাগে নাই 3 বছৰ হোৱাগে তো আমি যদি এনেকৈ খেতি কৰিব পাৰো আমি ইয়াত আকৌ ভূত জলকীয়া লগাইছো আপুনি চক এ মাজতে আৰু আপুনি চক এতিয়া মই কৈছো যে তাতে অকল ইটা নহয় ইয়া ইটা আচ্ছা আপোনালোকে সৰু ভাই লাগে হেডৰ আমি এসে দেখাইছিল মই হোৱা কাৰণে থাকে বুঝিলো মানে ইটা আছে কিন্তু একচুয়ালি ইটা আৰু ইটা আমি এইবিলাক ভুজলকা কৰিছো ভুজলকা মানে এইবিলাক ভুজলকা পকিছে পকিছে এইবিলাক আমি খাহো কৰিছো আপুনি গটে ইটাৰ মাটি মানে হয় আৰু এটো ৰঙা চন্দনৰ পুলি এইবিলাক ৰঙা চন্দনৰ পুলি কিন্তু এটো এইবিলাক ইন্টাৰেস্টিং মংগলমৰ হেৰি হয় তো আমি কম জায়গাত কেনেকৈ খেতি কৰি লাভৱান হ'ব পাৰো এটোটা মই মানে চেষ্টা কৰিছো আৰু যদি লা ভাল মাটি আছে তো বহুত ভাল হ'ব আমি তো বেয়া মাটিত কৰিছো একদম বেয়া মাটি আপোনাৰ মানে ইটা থকা মাটি আৰু কি হ'ব আৰু হাৰুৱা হাৰ বুলিবলে অকনো নাই হয় হয় আৰু আপুনি মই জনমতে গৰিখিনি অৰ্গেনিক হয় অৰ্গেনিক আমি হাৰ নিজে বনাও আৰু কোনো আপুনি নিজে গুণ পাইছে নেকি আপুনি নিজে কক এটা এটা গুণ নাপাব ন আপুনি আৰু মই এটা কথা কও আমি যেটা মানুহ হিচাপে জন্ম লৈছো আমি মানে ভগৱানৰ এটা অংশ হয় হয় নহয় আমি মানে কি কম এটা লৰি ফুৰি থকা এখন ভগৱানৰ এটা অংশ হয়, জীৱ হয় আমি, এটা আত্মাটো ভগৱানৰ এটা অংশ হয়। তো আমাক ভগৱানে কি আমাক ধ্বংস কৰিবলৈ পঠিয়াইছে নেকি? তেওঁৰ সৃষ্টি কৰা পৃথিৱীখনক আমি যিমান বৰ ভাল কাম কৰিব লাগে। মই চবকে আপোনালোকে কওঁ, গছ কটাৰ আগতে এটা পুলি ৰুই চাওকচোন, বেছি পুলি ৰুব নাই, দুটা পুলি আপোনালোকে জীয়াওক, অকল ৰুলে নহ'ব। আৰু এটা মই কথা, অকল ফটো ছেকশ্যন কৰিলে নহয়। মই এনে বহুত দুখ পাওঁ, আপুনি যেতিয়া গাঁতটো খানি লগে লগে ৰুই দিয়ে 99%, কিছুমান 90%, 80% মৰি যায়। তো এইটো মৰাতকৈ নোৰুৱাই বেটাৰ। যদি আপুনি যেনেকৈ সন্তান আপুনি 100জন জন্ম দিব নালাগে, এটাই জন্ম দিয়ক, বাট তাক ভাল মানুহ কৰক। আপুনি দুটা গছ পুলি ৰুব, তাক ডাঙৰ কৰক আপুনি। প্লিজ মই এইটোকে অনুৰোধ কৰিম, সৰহকৈ লগাব নে প্ৰত্যেকজনে যদি মানে 200টাকেও পুলি লগায়, 2টাকেও লগায়, তেতিয়াহ'লে আমাৰ পৃথিৱীখনৰ এটা ভাৰসাম্য ৰক্ষা কৰিব। আৰু এতিয়া আমাৰ ইণ্ডিয়াৰ কাৰণে 500 crore পুলি দৰকাৰ। আমাৰ বহুত ডাঙৰ তথ্য, এইটো 500 কোটি পুলি লাগে আমাক, তেতিয়াহে আমি এটা মানে নেচাৰেল পৰিৱেশ এটা পাম। চ' 500 কোটি ৰুবলৈ হ'লে প্ৰত্যেকজন আমাৰ 100 কোটি মানুহ আছে, 5টাকে চবেতো ৰুব নোৱাৰে, গতিকে আপুনি 2টাকে ৰুৱকচোন। এটা ধীৰে ধীৰে কৰিলে আমি, নহ'লে পৃথিৱীখন ধ্বংস হৈ যাব। নেক্সট জেনেৰেশ্যনক আমি থাকিবলৈ ক'ত পাৰিম? সেই কথাবিলাক ভাবিব লগা হ'ল। চ' আমি যেনেকৈ ৰিচেণ্টলি আমাৰ 5 জুন বিশ্ব পৰিৱেশ দিৱস আমি পালন কৰিলোঁ, আমি সকলোৱে ভাবোঁ কি পৰিৱেশ দিৱস দিনাখন আমি ষ্টেটাছ লগাই দিওঁ যে এটা পুলি ৰুইছোঁ। কিন্তু মই ভাবোঁ সঁচাকৈ আমি এইটো মোৰ আগৰ ভিডিঅ'টো মই কৈছোঁ যে পৰিৱেশ দিৱস দিনাখনেই নহয়, আপুনি চেষ্টা কৰক যেতিয়া আপুনি সময় পায়, যেতিয়া সুবিধা পায়, আপুনি কিটচেন গাৰ্ডেন কৰক বা কিবা কৰক, এটা পুলি লগাই পিনে প্ৰতিপাল কৰক, ডাঙৰ হ'বলৈ দিয়ক। যদি আপুনি ৰোৱা পুলিটো ফল দিব, যেতিয়া আপোনাৰ এটা বেলেগ এটা সোৱাদ পোৱা যায়, বেলেগ সেইটো সুখটো অনুভৱটো মানে ফুলিব, এটা মানে মনৰ পৰা বহুত শান্তি লাগে। খেতি কৰি পিনেও এজন ব্যক্তিয়ে স্বাৱলম্বী হ'ব পাৰে, আৰু চাকৰিৰ কাৰণে কোনো আশা নকৰি এজন ব্যক্তিয়ে, এজন পথ প্ৰদৰ্শক, তেওঁ নিজেই সংস্থাপন লোৱাৰ লগতে আৰু অন্য 4-5টা পৰিয়ালক সংস্থাপন দিয়াৰ লগতে বিভিন্ন অৰ্গেনিক প্ৰডাক্ট তেওঁ আপুনি যেনেকৈ চেল কৰিছে। তো ইয়াৰ বিষয়ে আপুনি নতুন নিউ কমাৰ্চক অলৰেডি শিক্ষা দিবলৈ ফ্ৰীকে আপুনি দিওঁ। হয়, হাতে কামে শিকাই দিওঁ গছ পুলি কেনেকৈ ৰুব লাগে। এতিয়া চব আমি ঘৰ এটা বনালে আমি মানুহ কেইজন আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰোঁ। হাঁহৰ গঁৰালটো কেইটা হাঁহ পুলি আছে সেইটো হিচাপত ঘৰটো বনাওঁ। ঠিক তেনেকৈ প্ৰত্যেকটো গছৰ এটা জেগা লাগে, তেওঁ ঘৰখনৰ কাৰণে স্থান দিব লাগে। তেওঁ আপুনি চব প্ৰত্যেকৰ স্পেচটো বেলেগ দেখিছে নাই? আপুনি টেঙা বেলেগ, এইটো হ'ল আপোনাৰ বানানা মেংগ, কল আৰু আমৰ লগত ক্ৰছ কৰিছে, সেইটো বেলেগ। আপোনাৰ সেইফালে মৌচুমী টেঙা, এইখিনি মোৰ চিডলেছ নেমু। আপুনি এইটো এটা চাব। এতিয়া মই কথাটো কৈ আছোঁ, মই একদম আপুনি যিটো অৰ্থনীতি মানে কথাটো কৈ আছোঁ দেই। আমি ইয়াতে 5 টকাকৈ বিক্ৰী কৰোঁ, এইফালে আপুনি কেমেৰা দেখাব পাৰে। চাওক, এটা নেমুৰ দাম 5 টকাকৈ হ'ল। আমাৰ ইয়াত কিমান আছে কথাটো ক'লো, কমচে কম 100টা। আপুনি ধৰি লওক এজোপাত 100টা হ'ল, কিমান হ'লগৈ? 500 টকা। 30জোপাত যদি ৰখে 500 কিমান হ'ল? 15,000 টকা। তামোলৰ ভগৱানে যদি কৰে 70 বছৰ যাব। এজোপাত আপোনাৰ মিনিমাম 1,000 টকা ধৰকচোন, মোৰ 100 আছে, 1,00,000 টকা আহিলে। ইয়াৰ লগত যদি মই পাণ লগাই দিওঁ, পাণত এজোপা পাণত মানে বছৰত 1,00,000 পাত্তা ওলায়, মানে তামোল গছত দেই। আপুনি 1 টকাকৈ ধৰক, 1 টকা নধৰক, মই মিনিমাম ছাপৰ্ট প্ৰাইচ, মিনিমাম ছাপৰ্ট প্ৰাইচ MSP, মিনিমাম ছাপৰ্ট প্ৰাইচ, যিটো মানে চবে বিচাৰে, আমি 25 পইচাকৈ ধৰিছোঁ। 25 পইচাকৈ ধৰিলে কিমান হ'ব? 25,000 টকা। 100 জোপাত কিমান হ'ল? 25,00,000 টকা। একদম মই এনেই মিছাকৈ কোৱা নাই, আপুনি বজাৰত গৈ সুধি আহক, হ'ল এইডোখৰ জেগাত ইমানখিনি আহিলে। এতিয়া মোৰ পুখুৰীত আছে আপুনি, মই 3,000, যদি 1.5 বিঘা হয় 3,000 যদি মাছ মেলোঁ, 100 টকাকৈ ধৰিলে কিমান হ'লগৈ? 3,00,000 টকা। 3টাত আছে কিমান হ'ব? 9,00,000 টকা। হয়নে? মোৰ নাৰ্চাৰীখনো আছে, হয়নে নহয়? মোৰ বাঁহৰ প্ৰডাক্ট আছে, বাঁহৰখিনি যদি মই কৰোঁ, এখন বিছনা যদি আমি 15,000 বা 16,000, তাতো মিনিমাম এটা মই থাকিব। আৰু এটা পৰিয়াল চলিবৰ কাৰণে ইমান পইচা নালাগে, সুখত থাকিব লাগে, আৰু বেমাৰ আজাৰ ভগৱানে নকৰক, সেইটোৱে মই বিচাৰোঁ। আমি খাম কিমান? ডেইলি 1 কেজি খাম, কিন্তু মোৰ সেইখিনিয়ে যোগেদি যদি ইয়াৰ যোগেদি আকৌ সমাজখনক কিবা এটা কৰিব পাৰোঁ, তাতকৈ আৰু সুখ নালাগে মানুহক তাৰমানে। চ' মোৰ সেইটোৱে মোৰ অনুভৱ আচলতে। দাদাৰ একচুৱেলি এটা মানে মেইন মটিভ আপোনালোকে, মই মোৰ চেনেলৰ যোগেদি মই মোৰ দৰ্শকক লগতে দাদাৰ যি পেজ আছে, ফেচবুক পেজ, তেওঁৰ এই পেজৰ যোগেদি তেওঁ এই প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰিবলৈ তেওঁ চেষ্টা কৰিছে, আৰু বিভিন্ন পৰিয়ালক সংস্থাপন, বিভিন্নজন ইয়াত সংস্থাপন পাইছে। আৰু তেওঁ ইমান ধুনীয়াকৈ বুজাই দিলে যে এই এজোপা গছে, এজোপা নেমু টেঙা গছে বা এজোপা তামোল গছে কিমান ধুনীয়াকৈ আমাৰ অৰ্থনীতিত সহায় কৰিব পাৰে, আমাক দিব পাৰে। এখন ধুনীয়া 1 বিঘা মাটিতে হওক বা আধা বিঘা মাটিতে হওক, কিবাতে আপুনি যিখিনি ধুনীয়াকৈ আৰু মই ঘাঁহো বিক্ৰী কৰোঁ দেই, গোটেই এইফালে ঘাঁহ বিক্ৰী কৰোঁ। আপুনি এবাৰ নেপিয়াজি লগাই 5 বছৰলৈ চিন্তা কৰিবলগীয়া আছে। ঘাঁহ আমি বিক্ৰী কৰি থাকোঁ, আমি ডাইৰী ফাৰ্মত বিক্ৰী কৰোঁ, তাতো পইচা আছে। এইবিলাক তাতো পইচা আছে। এইবিলাক কি কেজি চিষ্টেম? আমি আপুনি 3 টকাকৈ ধৰকচোন মিনিমাম, আচ্ছা এজোপাতে আপনা এডালতে আপনা 100 গ্রাম 100 গ্রাম উপর লয় তো আপনি যদি ভালকে থাকে 20 টাকা আপনি নেপিয়া ঘাউতে কবা এটা কোট বিকি কইব আপনি খের খয় তাতকে আপনি নেপিয়া ঘা মানুলে 3 টাকা 4 টাকা কেজি নি দিবনে আচ্ছা হ্যাঁ দিবনে নি দিব আপনি বাইখাটো আপনি খের আপনি নেপিয়া খেতি ককছুন হ্যাঁ আমি বিটবিলাক 2 টাকাতে আমি বিকি করো নাসারি হিসাবে তো আপনি সক এডাল কইলে আপনা 80 ডাল মান উলাবো আচ্ছা তো এডাল 2 টাকাত আপনা 180 টাকা প্রফিট আপনি ব্যাংকত হলে পাবো নাকি কক আপনি এটা রঙা চন্দনৰ কথা কৈছো অৰ্থনৈতি বিপ্লৱৰ কথা কৈছো আপনি সাব এটা পৃথিৱীত তাতকৈ দামি গজুপা হল ব্ল্যাকউড অফিসাৰ আছে ৰঙাসনা আৰ ভাষাকা দুটা ফোৰ্স ৰাখিছে প্ৰোটেকশনৰ কাৰণে আমি ৰাখিছে মানে বহুত বুজি না পায় তো এটা মার্কেট ভ্যালু 12 লাখ টাকা ঠিক আছে তো মই কৈছো 12 লাখ না লাগে মিনিমাম 3 লাখ টাকা 100 টাকা আপোনাৰ খৰচ হল 100 টাকা খৰচ কৰি যদি 12 বছৰ পিছত 3 লাখ টাকা হয় তেল আপুনি যদি হেতু বসা ব্যাংকত হয় তেল 1000 1000 ইয়াৰ্ছৰ পিছত পাব সো আপোনাৰ মাটিখিনি আছে খু পৰিকল্পনা খক একেনা ধনী হ'ব না লাগে ধীৰে ধীৰে এটা 3 মাহত আমাৰ জলকিয়া গল 3 মাহৰ কাৰণে গল আপোনাৰ 3 বছৰৰ পিছত তামো লাগি গল 6 মাহৰ পিছত নেমো লাগিলে 30 বছৰ লাগি থাকিলে হেতু 8 বছৰ থাকিলে এবছৰ আপুনি ফিচাৰি কৰিলো পান যদি আসলে মই পানটো মৰি গল পান লগাওক যদি আপুনি কোনোবা যে ছাগলী ফাৰ্মিং কৰে গো ফাৰ্মিং কৰে হেনে কোতো চলি থাকিব পাৰে তো মানে মানুহ কাম কৰক আসলতে কাম কৰাৰ কোনো লাজ কথা নহয় আমি সকে মই অনুভৱ কৰিছো মইটো এৰ লগত মই কাম কৰি থাকো মই প্যাটাৰ্নটো দেখি হে আমি কাম কৰো মই লাজ নকৰো এটো লৈ পিনে আৰু কোনবাই যদি মই খাহে হাইব দিও না না মই মইতে মই পাউ ফিল কৰো মই কোন হ'ব কি এটো মেইন মই হুখি হয় আৰু মই যদি কাবাক যদি সহায় কৰিব পাৰো মই তাতকে আৰু মই মানে ব্লেসিং বুলি হ'ব মই মই আপোনাক অনুৰোধ কৰো আশীৰ্বাদ কৰক আৰু ভাল কাম কৰিবলৈ সাহস দিওক আমি সকলো মোৰ চ্যানেলৰ যোগেদি মই হেতু অনুগ্ৰহ কৰিছো যে আপোনালোকেও দাদাই কোৱানিছনা কৰি প্ৰতিজন ব্যক্তিয়ে দুজোপাকৈ গছ লগাবলৈ চেষ্টা কৰক আৰু আমাৰ পকেটিং ভাৰসাম্য ৰাখিবলৈ আমাক সহায় কৰক আমাৰ যেটো দিন বদিন আমাৰ গৰম বাঢ়ি গৈ আছে হয় পকেটে যেটো ভাৰসাম্য আমাৰ এতিয়া হেৰাইছে এই ভাৰসাম্যৰ কাৰণে আমি সকলোৱে মিলি পিনে আপুনি নাভাবিব যে আপোনাৰ এজনৰ পৰা এজন সকলো এজন ব্যক্তি আমাৰ এই সমাজখন পৃথিৱীখনৰ কাৰণে আমাৰ ইম্পৰ্টেন্ট হয় আৰু প্ৰতিজন ব্যক্তিয়ে আমাৰ এই মহান কাম নিজৰ জন্তু মহান কাম বুলি কম দুজোপা গছ লৈ পিনে প্ৰতিপাল কৰি পিনে এই প্ৰকৃতিৰ ভাৰসাম্য ৰাখিবলৈ চেষ্টা কৰক আৰু যদি কিবা আপোনালোকৰ কিবা যদি কুৱেশ্যন থাকে মোৰ ডেছক্ৰিপশ্যনত দাদাৰ নম্বৰটো আছে দীপক দা আপোনাক সহায় কৰিব আৰু নার্সারি হোক ফার্মিং হোক কিবা বিষয় যেখিনি জানো থাকে মানে এজন মানে কি কম মানে মই একদম সিম্পল মানুহ মই এটা কথা কৈ যাও প্ৰত্যেকজন মানুহৰ এটা ভাল গুণ আছে হয় অকল মোৰ নহয় দে আপোনাৰ ভাল গুণ আছে আৰু কাৰণে আপুনি আহিছে এটো মই ৰেসপেক্ট কৰো আৰু হেতু সদায় প্ৰশংসা কৰিব লাগে আৰু প্ৰত্যেকজন মানুহৰ এটা ভাল গুণ আছে কাৰণে পৃথিৱীখন আছে আৰু মই অনুৰোধ কৰিম আপোনাৰ ভাল কামখিনি সাগৰত মহাসাগৰ এটোপাল চকু পানী এটোপৰ সমান হ'ব পাৰে ইট মে বি হয় কিন্তু সেই এটোপালক কৈ সাগৰখন হয় আপুনি অকমান ভাল কাম কৰক সেই ভাল কাম পৃথিৱীখনৰ এটা ভাল মেছেজ দিয়ে মই হেতু মই এটোপাল জাস্ট মই একো কৰা নাই মই এখন সাগৰত just এটোপাল পানী দৰে মই কাম কৰিছো আপুনিও কৰিছে অল আৰ ইকুৱেল সো মই হেকন সবকে ৰেসপেক্ট কৰো সবকে ধন্যবাদ দিও তেনকৰ ভগৱানৰ এটা অংশ আৰু এই যে আপুনি যে কলো যে মই যে কলো যে আপুনি এটলিস্ট এটোপাল হ'ব পাৰে ন পাৰে না এজন হলো পাৰে না এটোপালে হক আপুনি ইমান ডাঙৰ এখন সাগৰ হ'ব না লাগে সাগৰ এটোপাল আপুনি পানী হ সব পিঠে এটো কৈ এখন সাগৰ হ'ব মই কৰা কামবিলাক আপুনি কৰা কামবিলাক এখন সুন্দৰ পৃথিৱী গঢ়াত সহায় হ'ব কেতিয়াও নাভাবিব যে মই এখন অৰিহণা নাই নেকি প্ৰত্যেকজন ব্যক্তি অৰিহণা আছে সো হেকন প্ৰত্যেকজন ব্যক্তিক মই সন্মান কৰো আৰু কিতগটা প্ৰকাশ কৰো মই হদাই বহুত বহুত ধন্যবাদ আমাৰ দীপক বৰাদাক সো মই নিশ্চয় আকৌ এবাৰ আপোনাৰ আহিব বহুত ধন্যবাদ মই বহুত ভাল হল আৰু আপুনি যেটো আশা কৰি কৰিছে মই প্ৰথমতে কৈছো এজন আদিবাসী লৰা হয় এখন সমাজৰ আদৰ্শ হৈছে আকৌ নেচাৰ লভাৰ হৈছে এটো কম কথা নহয় সো মই অন্তৰ পৰা আপোনাক মই গৌৰৱবোধ কৰিছো আপুনি এজন আদৰ্শ হৈছে আৰু ভগৱানে আপোনাক কৃপা কৰক আৰু ভাল কাম কৰক আৰু মই ভাতৃদৰ ইয়াক মই খেতি যোগেদি অমিত পালো ই আহি মোৰ পৰা কি পালে নাজানো মই সুখী হিহঁতক লৈ পিনি মই ভাই বুলি কওঁ মই নিজৰ ভাইটি নাই বাট মোৰ প্ৰত্যেকজনে মোৰ বয়সত কিন্তু মই ভাই হিচাপে ব্যৱহাৰ কৰোঁ তাত কিন্তু এজন মাক নহ'ব পাৰে কাৰণ মই সেইজনৰ ককাই হয় কিন্তু এই পৃথিৱীৰ মই ককাই হয় এটা মানে সেইকাৰণে মই যেতিয়া মোৰতকৈ জেছন মই তেওঁ ভাই হৈ যাওঁ সেইকাৰণে মই কোনোবাই ভাই বুলি ক'লে বেয়া পাব নালাগে মোৰ ভাইটি আছিলে ঢুকালে মই তাক ভাই বুলি মাতিছিলো আৰু মই সেই ৰিপ্লেচন মোতকৈ থকাখিনি মই সদায় ভাই বুলিয়ে মাতো মই ভাই বুলি কোৱা কাৰণে বেয়া পাব নালাগে নিশ্চয় নিশ্চয় ইয়াতো আমাৰ মানে আশীৰ্বাদ স্বৰূপ চ' ধন্যবাদ দিছোঁ আপোনাক আগলৈ আমি আকৌ লগ পাম সুখে থাকক ভালে থাকক ধন্যবাদ থেংক ইউ